আন এটা গুৰুত্বপূৰ্ণ খবৰ, এ পি ডি চি এলৰ পৰা বিদ্যুৎ মাচুল পৰিশোধ কৰিবলৈ আপোনালৈ ফোন কল অথবা মেছেজ আহিছে নেকি? যদি আহিছে তেন্তে আপোনাৰ এতিয়া সাৱধান হ'বৰ সময় হ'ল। কিয় সাৱধান হ'ব লাগিব আৰু কি কৰিব লাগিব সবিশেষ জনাম টাইম ইটৰ দৰ্শকসকলক। বিদ্যুৎ মাচুল সংগ্ৰহৰ বাবে ফোন কল আহিছে নেকি আপোনালৈ বা মেছেজ আহিছে নেকি আপোনালৈ? যদি আহিছে তেন্তে সাৱধান হ'ব লাগিব আপুনি। বিদ্যুৎ মাচুল নিদিলে বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰা হ'ব বুলি যদি আহিছে এছ এম এছ তেন্তে আপোনাৰ বাবে আছে সতৰ্কবাণী। আৰু এ পি ডি চি এলৰ নামত দুটা বা ততোধিক নম্বৰৰ পৰা আহিব পাৰে এছ এম এছ। এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছোঁ। আৰু এছ এম এছৰ কোনো উত্তৰ নিদিবলৈ আহ্বান জনাইছে এ পি ডি চি এলে। মই জনাই আছোঁ টাইম ইটৰ দৰ্শকসকল, এটা গুৰুত্বপূৰ্ণ খবৰ, বিদ্যুৎ মাচুল নিদিলে 24 ঘণ্টাৰ ভিতৰত বিদ্যুৎকৰণ কৰা হ'ব বুলি আহিব পাৰে এছ এম এছ অথবা ফোনযোগে আপোনাক অৱগত কৰিব পাৰে। আৰু এ পি ডি চি এলে কৈছে যে এনেধৰণৰ মেছেজৰ পৰা আপুনি দূৰত থাকক, কোনো ধৰণৰ ৰিপ্লাই নকৰিব এই মেছেজক। আৰু বিদ্যুৎ মাচুল সংগ্ৰহৰ নামত এতিয়া দুষ্টচক্ৰই পাতিছে জাল। আৰু যদি এনেধৰণৰ মেছেজ বা ফোন কল আহে আপুনি 8917462240 বা অন্য নম্বৰৰ পৰা দুষ্টচক্ৰই প্ৰেৰণ কৰিব পাৰে মেছেজ আৰু কোনো কাৰণতে উত্তৰ নিদিবলৈ আহ্বান এ পি ডি চি এলৰ। আৰু যদি এনে এছ এম এছ বা ফোন কল আহে আপুনি ততোধাকৈ 1912 নম্বৰত অৱগত কৰক আৰু দুষ্টচক্ৰৰ বিৰুদ্ধে অভিযোগ দাখিল কৰক 1912 নম্বৰত। আৰু বিদ্যুৎ মাচুল সংগ্ৰহৰ বাবে ফোন কল আহিছে নেকি মই পুনৰবাৰ জনাবলৈ চেষ্টা কৰিম। যদি আপোনাৰ বিদ্যুৎ মাচুল সংগ্ৰহৰ বাবে আপোনালৈ ফোন কল অথবা মেছেজ আহিছে তেন্তে আপুনি সাৱধান হওক, এনেধৰণৰ ফোন কল অথবা মেছেজৰ ৰিপ্লাই কেতিয়াও নকৰিব। ইতিমধ্যে এ পি ডি চি এলে সতৰ্কবাণী জাৰি কৰিছে, এক দুষ্টচক্ৰৰ জাল বুলি এ পি ডি চি এলে অভিহিত কৰিছে। আৰু যদি আপুনি এছ এম এছ বা ফোন কল কৰে ৰিচিভ কৰে তেন্তে আপুনি দুষ্টচক্ৰৰ জালত পৰিব পাৰে। আৰু কোনো ধৰণৰ উত্তৰ নিদিবলৈ আহ্বান জনাইছে এ পি ডি চি এলে। মেছেজটো এনেধৰণে আহিব পাৰে যে 24 ঘণ্টাৰ ভিতৰত আপোনাৰ বিদ্যুৎ কৰ্তন হ'ব, তাৰ পৰিৱৰ্তে আপুনি আপোনাৰ বিদ্যুতৰ মাচুল পৰিশোধ কৰক, এনেধৰণৰ মেছেজ বা কল আহিব পাৰে। তেনেধৰণৰ মেছেজৰ পৰা কলৰ পৰা আপুনি বিৰত থাকক। আৰু 8917462240 অথবা অন্য নম্বৰৰ পৰা দুষ্টচক্ৰই আপোনাক কল অথবা মেছেজ কৰিব পাৰে। আৰু যদি এনেধৰণৰ কল অথবা মেছেজ আহে আপুনি লগে লগে 1912 নম্বৰত অভিযোগ দাখিল কৰক, ঘটনা সন্দৰ্ভত কি হৈছে সবিশেষ বৰ্ণনা কৰক। ইতিমধ্যে এই সমগ্ৰ বিষয়টো সতৰ্কবাণী হিচাপে জাৰি কৰিছে এ পি ডি চি এলে। ডাঙৰ প্ৰবঞ্চনাৰ জাল পাতিছে দুষ্টচক্ৰই। তেওঁলোকে এনেধৰণৰ মেছেজ অথবা ফোন কলৰ জৰিয়তে প্ৰবঞ্চনা কৰিছে জনতাক। আৰু তাৰ পাছতে এতিয়া এ পি ডি চি এল সষ্টম হৈছে, তেওঁলোকে এনেধৰণৰ মেছেজ অথবা কলৰ পৰা বিৰত থাকিবলৈ আহ্বান জনাইছে জনতাক। আৰু লগে লগেই 1912 নম্বৰত অভিযোগ দাখিল কৰিবলৈ অনুৰোধ জনাইছে, কাৰণ এয়া মেছেজ বা কল কোনো ধৰণৰ এ পি ডি চি এলৰ নহয়। এ পি ডি চি এলে ইতিমধ্যে স্পষ্ট কৰিছে এয়া কোনো দুষ্টচক্ৰৰ প্ৰবঞ্চনাৰ জাল। 8917462240 এই নম্বৰটোৰ পৰা বা অন্য নম্বৰৰ পৰা মেছেজ অথবা ফোন কল আহিব পাৰে আপোনালৈ, কোনো কাৰণতে উত্তৰ নিদিব এনেধৰণৰ মেছেজৰ। আৰু এছ এম এছ বা ফোন কল আহিলেই 1912 নম্বৰত অৱগত কৰিব। ইতিমধ্যে সমগ্ৰ বিষয়ক লৈ নিজৰ স্থিতি স্পষ্ট কৰিছে এ পি ডি চি এলে। সাৱধান হ'বলৈ আহ্বান জনাইছে এ পি ডি চি এলে।